আৰু এই মুহূৰ্তত এক ব্ৰেক ব্ৰেকিং নিউজৰ সৈতে বাতৰি আৰম্ভ কৰিছো। কৰোনাত আক্ৰান্ত হৈছে শ্বাৰ্জিল ইমাম। গুৱাহাটী কেন্দ্ৰীয় কাৰাগাৰতে চিকিৎসাধীন কৰোৱা হৈছে শ্বাৰ্জিল ইমামক। শ্বাৰ্জিলক জিম্মাত ল'ব নোৱাৰিলে সেইবাবে দিল্লী আৰক্ষীয়ে কিয়নো শেষ মুহূৰ্তত ধৰা পৰিল শ্বাৰ্জিল ইমাম কোভিড নাইণ্টিন পজিটিভ হিচাপে। কৰোনাত আক্ৰান্ত হোৱাৰ বাবে ল'ব নোৱাৰিলে জিম্মা দিল্লী আৰক্ষীয়ে। ৰাষ্ট্ৰদ্ৰোহৰ গোচৰত কাৰাবন্দী হৈ আছে শ্বাৰ্জিল ইমাম। অসমক ভাৰতৰ পৰা বিচ্ছিন্ন কৰাৰ হুংকাৰ দিছিল শ্বাৰ্জিল ইমামে আৰু নাগৰিকত্ব সংশোধনী আইনৰ বিৰুদ্ধে শাহিন বাগৰ প্ৰতিবাদৰ সভাত এই হুংকাৰ দিছিল শ্বাৰ্জিলে। কি ধৰণে উত্তৰ পূৰ্বাঞ্চলক বিচ্ছিন্ন কৰা হ'ব, এই ধৰণৰ উচতনিমূলক এডবোৰ মন্তব্য কৰি ৰঙাঘাৰৰ আলহী হ'বলগীয়া হৈছিল শ্বাৰ্জিল ইমাম। আৰু 22 জুলাইত শ্বাৰ্জিলক নিনিয়াকৈ দিল্লীলৈ উভতিব এতিয়া দিল্লী আৰক্ষীৰ এই বিশেষ দলটো। যিহেতু দিল্লী আৰক্ষীৰ বিশেষ দলটো আহিছিল গুৱাহাটীলৈ শ্বাৰ্জিল ইমামক নিজৰ জিম্মাত ল'বলৈ, কিন্তু শ্বাৰ্জিল ইমাম বৰ্তমান কোভিড নাইণ্টিন পজিটিভ আৰু 19 জুলাইত অসমলৈ আহি পাইছিলহি দিল্লী আৰক্ষীৰ দলটো। কিন্তু যিহেতু শ্বাৰ্জিল ইমাম বৰ্তমান কাৰাগাৰতে চিকিৎসাধীন হৈ আছে, শ্বাৰ্জিল ইমামক কোভিড নাইণ্টিন পজিটিভ হিচাপে পোৱা গৈছে, তেনে পৰিপ্ৰেক্ষিতত দিল্লী আৰক্ষীয়ে শ্বাৰ্জিলক পুনৰবাৰ দিল্লীলৈ লৈ যাব নোৱাৰিলে, দিল্লী আৰক্ষীয়ে নিজৰ জিম্মাত ল'ব নোৱাৰিলে। ইয়াতে থাকিব এতিয়া শ্বাৰ্জিল ইমাম কিছুদিনৰ বাবে অন্তত, সেই কথাই এই মুহূৰ্তত খাটাংকৈ ক'ব পাৰি। কৰোনাত আক্ৰান্ত হৈছে যিহেতু শ্বাৰ্জিল ইমাম আৰু গুৱাহাটী কেন্দ্ৰীয় কাৰাগাৰতে চিকিৎসাধীন হৈ আছে শ্বাৰ্জিল ইমাম। শ্বাৰ্জিল ইমামৰ নামটো নিশ্চয় মনত আছে, কিয়নো এইগৰাকী শ্বাৰ্জিল ইমামে অসমক তথা উত্তৰ পূৰ্বাঞ্চলক ভাৰতবৰ্ষৰ পৰা বিচ্ছিন্ন কৰি দিয়াৰ দৰে কিছু উচতনিমূলক মন্তব্য কৰিছিল কা বিৰোধী আন্দোলনৰ সময়ছোৱাত, দিল্লীতে মন্তব্য কৰিছিল। তাৰপিছত বিভিন্ন ঠাইত বিচাৰ খোচাৰ কৰি শ্বাৰ্জিল ইমামক ইউপিৰ পৰা আটক কৰা হৈছিল আৰু তাৰপিছত অৱশেষত শ্বাৰ্জিল ইমাম যিহেতু গুৱাহাটী কেন্দ্ৰীয় কাৰাগাৰত তাত কাৰাবাস খাটি আছিল, তাৰ মাজতে শ্বাৰ্জিল ইমামক নিজৰ জিম্মাত ল'বলৈ আহিছিল দিল্লী আৰক্ষী। দিল্লী আৰক্ষী অৱশ্যে শ্বাৰ্জিল ইমামক লৈ যাব নোৱাৰিলে নিজৰ জিম্মালৈ, কিয়নো শ্বাৰ্জিল ইমাম বৰ্তমান কোভিড নাইণ্টিনত আক্ৰান্ত হৈছে। ক্ৰমাৎ স্বাভাৱিক হ'বলৈ আৰম্ভ কৰিছে গুৱাহাটী মহানগৰী। নিজ নিজ কৰ্মক্ষেত্ৰলৈ উভতিছে বহুজন। গুৱাহাটীত আনলক ওৱানৰ আজি দ্বিতীয়টো দিন। আজি খোল খালে পথৰ আনটো ছাইডৰ অৰ্থাৎ আনটো দিশৰ সকলো ধৰণৰ দোকান পোহাৰ আৰু কাইলৈ পুনৰ খুলিব পথৰ আনটো ছাইডৰ দোকান। 2 আগষ্টলৈ গুৱাহাটীত শিথিল কৰা হৈছে লকডাউন। কেতবোৰ আনলকৰ অধীনত কেতবোৰ নতুন নিৰ্দেশনা প্ৰৱৰ্তন কৰা হৈছে। খোল খাইছে পাৰ্লাৰ, খোল খাইছে চেলুন, ৰাজপথত চলাচল কৰিছে অ'টো ৰিক্সা, চলাচল কৰিছে অ'লা উবাৰ জাতীয় কেব। আৰু অৱশ্যে গুৱাহাটীত বন্ধ আছে চিটি বাছৰ সেৱা। বুধবাৰৰ পৰা আন্তঃজিলা যাতায়াতৰ ব্যৱস্থা বন্ধ থাকিব। সন্ধিয়া 6 বজাৰ পৰা পুৱা 6 বজালৈ ইফালে সান্ধ্য আইন বলবৎ হৈ আছে। যিহেতু আনলকৰ নতুন নিৰ্দেশনা অনুসৰি সন্ধিয়া 6 বজাৰ পৰা পুৱা 6 বজা পৰ্যন্ত সান্ধ্য আইনৰে সীমা বান্ধি দিয়া হৈছে। আৰু ক্ৰমাৎ যিহেতু স্বাভাৱিক অৱস্থালৈ উভতিছে গুৱাহাটী মহানগৰী, এই মুহূৰ্তত ক'ম যে নিজ নিজ কৰ্মক্ষেত্ৰলৈ বা কাৰ্যালয়লৈ উভতি গৈছে বহু লোক। গুৱাহাটীত আনলক ওৱানৰ আজি হৈছে দ্বিতীয়টো দিন আৰু আজি খোল খাইছে পথৰ আনটো ছাইডৰ আনটো ফালৰ সকলো ধৰণৰ দোকান পোহাৰ। মহামাৰী কৰোণা প্ৰতিষেধকক লৈ অগ্ৰগতি লাভ কৰিছে ভাৰতে। দিল্লীৰ এইমছত আৰম্ভ হৈছে মানৱ দেহত কোভেক্সিনৰ পৰীক্ষণৰ প্ৰক্ৰিয়া। দেশৰ মুঠ 12টা স্থানত কোভেক্সিনৰ মানৱ দেহত পৰীক্ষা কৰোৱা হ'ব। কেৱল দিল্লীতে 400ৰো অধিক লোক স্বেচ্ছাই আগবাঢ়ি আহিছে কোভেক্সিনৰ পৰীক্ষণত সহযোগিতাৰ বাবে। আৰু ইতিমধ্যে 17 জুলাইত ৰোহটাকৰ পষ্ট গ্ৰেজুৱেট ইনষ্টিটিউট অফ মেডিকেল ছায়েন্সৰ 3গৰাকী লোকৰ দেহত কোভেক্সিনৰ পৰীক্ষা কৰা হয়। পাটনা এইমছতো কোভেক্সিনৰ পৰীক্ষণ আৰম্ভ হৈছে। আজিৰে পৰা ভুৱনেশ্বৰ এইমছতো মানৱ দেহত কোভেক্সিনৰ পৰীক্ষণ আৰম্ভ হ'ব। উল্লেখযোগ্য যে ভাৰতত বায়'টেকৰ কোভেক্সিনৰ লগতে ব্যক্তিগত খণ্ডৰ ফাৰ্মাচিউটিকেল কোম্পানী জাইডাছেও প্ৰস্তুত কৰি উলিয়াইছে কৰোণা প্ৰতিষেধক মানৱ দেহত পৰীক্ষণৰ অনুমতি লাভ কৰিছে আৰু এই ক্ষেত্ৰত ভাৰতে আশাব্যঞ্জক সঁহাৰি লাভ কৰাৰ সম্ভাৱনা প্ৰকট কৰা হৈছে বিভিন্ন মহলৰ দ্বাৰা। আৰু ইফালে কৰোণা প্ৰতিষেধকৰ পৰীক্ষণত ব্যাপক সফলতা লাভ কৰিছে অক্সফৰ্ড বিশ্ববিদ্যালয়ে। দ্বিতীয়বাৰলৈ মানৱ দেহত সফল পৰীক্ষণ কৰা হ'ল কৰোণা ভেকচিনৰ। অক্সফৰ্ড বিশ্ববিদ্যালয়ৰ দাবী যে এই ভেকচিন অতি নিৰাপদ আৰু ই বৃদ্ধি কৰিছে মানৱ দেহত ৰোগ প্ৰতিৰোধী ক্ষমতা। এই ট্ৰায়েলত যি ভেকচিনৰ ট্ৰায়েলৰ ব্যৱস্থা থাকে, এই ট্ৰায়েলত 1077জন লোকক সামৰি লোৱা হৈছিল আৰু সকলোৰে দেহত ইনজেকশ্যনৰ মাধ্যমেৰে প্ৰয়োগ কৰিছিল প্ৰস্তুত কৰা কৰোণাৰ ভেকচিন, যাতে এণ্টিবডি আৰু শ্বেতৰ ৰক্তকণিকাৰ বিকাশ ঘটে আৰু কৰোণাৰ বিৰুদ্ধে যুঁজ দিব পাৰে সেই বিশেষ শৰীৰটোৱে য'ত আক্ৰান্ত হোৱাৰ সম্ভাৱনা থাকে। কিন্তু ইতিমধ্যে ভেকচিন দিয়া হৈছে।
ইতিমধ্যে ভ্যাকসিনের 10 কোটি ডোজ অর্ডার দিছে কিন্তু ব্রিটিশ সরকার। সেও একটা লক্ষণীয় বিষয় যে অক্সফোর্ড বিশ্ববিদ্যালয়ের এই সফলতার 10 কোটি ডোজ অর্ডার দিছে ব্রিটেন সরকারে। পরবর্তী খবর, চিকিৎসক নার্সসহ মৰাণত 5 গৰাকীক স্বাস্থ্যকর্মী কোভিড 19 পজিটিভ হওয়ার পিছতে এতিয়া শঙ্কা বিয়পি পৰিছে। রাজ্যের বিভিন্ন প্রান্তৰ লগতে মৰাণতো ভয়াবহ রূপত বৃদ্ধি পাইছে কোভিড 19 আক্রান্ত হওয়া লোকর সংখ্যা। আর শেহতীয়াকৈ 1 গৰাকী চিকিৎসক 2 গৰাকী নার্সসহ মুঠ 5 জন স্বাস্থ্যকর্মী কোভিড 19 আক্রান্ত হওয়ার পিছতে মৰাণৰ বিভিন্ন অঞ্চলত সর্বসাধারণ রায় শঙ্কিত হয়ে পৰিছে। আটাইকেইজন স্বাস্থ্যকর্মীয়ে খোৱাং প্রাথমিক স্বাস্থ্যকেন্দ্রৰ অধীনৰ ভ্রাম্যমান চিকিৎসা সেবাত নিয়োজিত হৈ আছিল। আক্রান্ত কেইজন হৈছে চিকিৎসক ডক্টর দিনেশ চন্দ্র দেউরি, নার্স ক্রমে জাসিংফা ফুকন, তিনামণি বরা আর স্বাস্থ্যকর্মী বিনোদ চুটিয়া, হিমান্ত শইকীয়া। আটাইকেইজনে মরাণের বিভিন্ন অঞ্চলত ভ্রাম্যমান চিকিৎসা সেবা আগবহার ফলত বহু লোকের সংস্পর্শলেও আহিছিল। কোনো ধরনের ট্রাভেল হিস্ট্রি তেওঁলোকৰ নাই, কিন্তু তেওঁলোকৰ বহুজনের সংস্পর্শলেও আহিছিল আর তাতে কৰবাত তেওঁলোক আক্রান্ত হয়েছে বলে সন্দেহ করা হয়েছে। চিকিৎসক স্বাস্থ্যকর্মী নার্স তেওঁলোক আক্রান্ত হওয়ার পিছতে এতিয়া মরাণের বিভিন্ন অঞ্চলত কিন্তু আতঙ্কময় পরিবেশের সৃষ্টি হয়েছে। আর অসমত নতুনক 1093 জন কোভিড 19 আক্রান্ত হয়েছে, তেওঁলোকক চিনাক্ত করা হয়েছে। 25,092 জন ইয়ারে সহ বৃদ্ধি পালে মোট কোভিড 19 আক্রান্ত হওয়া লোকর সংখ্যা। গুয়াহাটীত নতুনক আক্রান্ত হয়েছে 448 জন লোক আর টুইটার যোগে জানাইছে স্বাস্থ্যমন্ত্রী ডক্টর হিমন্ত বিশ্ব শর্মায়। সোমবারে 20,000ও অধিক লোকর কোভিড পরীক্ষা করা হয়েছিল, ইয়ারে মাত্র 5% পজিটিভ পয়া গেছে। বর্তমান চিকিৎসাধীন হয়ে আছে 7,936 গৰাকী লোক। ইতিমধ্যে মৃত্যু ঘটিছে আক্রান্ত হয়ে থাকা 79 গৰাকী লোকর। গুয়াহাটীত নতুনক আক্রান্ত হওয়া লোকর সংখ্যা 448 আর যে টেস্টিংয়ের ব্যবস্থা করা হয়েছে র্যান্ডম টেস্টরপা আদি করে গুয়াহাটী মহানগরীর বিশেষ খুব ক্ষিপ্রগতির পরীক্ষণের ব্যবস্থা করা হয়েছে। কিন্তু তার মাজতে নতুনক কোভিড 19 আক্রান্ত হওয়া 1093 জন লোক চিনাক্ত করা হয়েছে আর ইয়ারে 25,092 জন ইয়ারে সহ বৃদ্ধি পালে কোভিড 19 আক্রান্ত হওয়া মুঠ রাজ্যের জনসাধারণের সংখ্যা। গুয়াহাটী নতুনক আক্রান্ত হওয়ার লোকর সংখ্যা আমি ইতিমধ্যে জানাইছো 448 আর টুইটার যোগে কথা জানাইছে মন্ত্রী ডক্টর হিমন্ত বিশ্ব শর্মায়। সোমবারে 20,000ও অধিক লোকর কোভিড পরীক্ষণ করা হয়েছিল, ইয়ারে মাত্র 5% পজিটিভ পাওয়া গেছে। বিধ্বংসী বানত উটি ভাসি যাওয়ার উপক্রম হয়েছে এটা সমগ্র অসম। বানত কক পকাইছে 30খন জেলার প্রায় 70 লাখ লোক। কেবল বান পরিদর্শন করিয়ে দায়িত্ব সামরিছে শাসক বিরোধীয়ে। অসমৰ বিপদৰ সময়তো কুম্ভকর্ণ নিদ্রাতে কিন্তু কেন্দ্র সরকার। মুখ্যমন্ত্রী সোণোৱালে বান চাইছে, জলসম্পদ মন্ত্রী কেশব মহন্তেও চাইছে বান, মন্ত্রী হিমন্ত বিশ্ব শর্মাও থকা নাই পিছপরি। বান চালে রাজ্যিক বিজেপির সভাপতি রঞ্জিত দাসেও, হয় রাজ্যের 30খন জেলা এটা বানর কবলত। সাগর সম রাজ্য কেনে আছে বানাক্রান্ত মানুষগুলো, শিবিরত কি খাইছে, কত কত ভাগিল মথাউরি, কত কিমানজনের মৃত্যু হয়েছে, মুখ্যমন্ত্রী সহ মন্ত্রীগণ ঘুরিছে। বান সমস্যা সমাধানের প্রতিশ্রুতি দিয়া সকলেই অসহায়ভাবে বান পরিদর্শন করিয়েই সামরিছে দায়িত্ব। এয়া সব বানর ভয়ঙ্কর দৃশ্য, চারিফালে হাহাকার, খাবলৈ নাই থাকিবলৈ নাই। কিন্তু এই পরিস্থিতির অবসান কেতিয়া? উত্তর নাই সরকারের হাতত, মাথো আশ্বাস আর আশ্বাস। সমগ্র অসমৰ এইটো এটা পুৰণি সমস্যা। 1951 চনৰ পৰা ধাৰাবাহিকভাৱে বানপানীৰ গৰাখহনীয়া সমস্যাই অসমৰ প্ৰত্যেকখন জিলাক বিশেষভাৱে আক্ৰান্ত বা ক্ষতিগ্ৰস্ত কৰি তুলি আহিছে। অসমৰ বানপানীৰ লগতে খহনীয়া সমস্যাটো আমাৰ বাবে আটাইতকৈ ডাঙৰ ভয়াৱহ। আৰু এই খহনীয়া সমস্যাটোৱে আমাৰ স্থায়ী সম্পত্তি বিনষ্ট কৰিছে। খেতিয়কৰ মাটি ব্ৰহ্মপুত্ৰৰ বুকুত বা বিভিন্ন উপনদীত জাহ গৈছে। শাক পাচলি বাৰী হওক বা ধান খেতি পথাৰ হওক বা বাসস্থান হোক এইবিলাকও উঠি গৈছে। আর সামান্তভাবে আমার বিভিন্ন রাস্তা পদূলি দলং বিনষ্ট হয়েছে। তো এই আজি এই অঞ্চলের যে ধ্বংসলীলা এইটাই আর প্রমাণ দাঙি ধরেছে। গতি আগন্তক দিনত এই সমস্যার স্থায়ী সমাধানের বাবে ইতিমধ্যে মাননীয় প্রধানমন্ত্রী ডাঙরিয়ায় 2017তে নর্থ ইস্ট ওয়াটার ম্যানেজমেন্ট অথরিটি এই কমিটিখন গঠন করেছে।
বহু প্ৰতিশ্ৰুতি দিলে মথৰি নিৰ্মাণৰ সময়সীমা নিৰ্ধাৰণ কৰি দিলে কিন্তু এতিয়া বানৰ মাজত নিজে অসহায় জলসম্পদ মন্ত্ৰী কেশৱ মহন্ত নিজে বনোৱা আধুনিক মথৰিৰ ওপৰত উঠি গৰ্বিত হোৱাৰ পৰিৱৰ্তে বানৰ মাজত অসহায় মন্ত্ৰী কেশৱ মহন্ত ইফালে অসমৰ কালান্তক বানৰ খবৰ ল'বলৈ সময় নাই দিল্লীৰ টেলিফোন কৰিয়ে দায়িত্ব সামৰিছে কেন্দ্ৰীয় চৰকাৰে ঘোষণা কৰা নাই কোনো বান সাহায্য পেকেজ বানক ৰাষ্ট্ৰীয় সমস্যা ঘোষণা কৰাটো দূৰৰে কথা পৰিস্থিতি পৰ্যবেক্ষণ কৰিবলৈ সময় নাই দিল্লীৰ উল্লেখযোগ্য যে ৰাজ্যজুৰি কালান্তক ৰূপ ধাৰণ কৰিছে বানে সোমবাৰে নলবাৰীত বান চালে মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালে মুখ্যমন্ত্ৰীৰ লগত বুঢ়াটিয়াৰ ভঙা মথাউৰি চালে স্বয়ং জলসম্পদ মন্ত্ৰী কেশৱ মহন্তই মুখ্যমন্ত্ৰীয়ে ক'লে বানত এই পৰ্যন্ত ক্ষতিগ্ৰস্ত 70 লাখ লোক মুখ্যমন্ত্ৰীয়ে দিলে প্ৰতিশ্ৰুতি নিৰ্মাণ কৰা হ'ব মথাউৰি এই মথাউৰিটো নিৰ্মাণ কৰিবই লাগিব আৰু মই তাত গৈ পেলাই ইঞ্জিনিয়াৰৰ পৰা গম পালোঁ এতিয়া তাত প্ৰায় 21 ফুটতকৈ অধিক গভীৰতাত পানী আছে অৰ্থাৎ 7 মিটাৰতকৈ অধিক পানী আছে আৰু 5 মিটাৰ কমিলেই তেখেতসকলে এইটো নিৰ্মাণ কৰিব পৰা যাব বুলি কৈছে গতিকে মই বিভাগক কৈছোঁ অতি শীঘ্ৰে কাম আৰম্ভ কৰিব লাগে কাৰণ এই চামতা জেডপিচি এইটো এটা বৃহত্তৰ অঞ্চল বহুকেইখন গাঁও পঞ্চায়তৰ ৰাইজ ক্ষতিগ্ৰস্ত হৈছে ইফালে সংকটৰ সময়ত বানাক্ৰান্তক একেই প্ৰতিশ্ৰুতি বিজেপি সভাপতি ৰঞ্জিত দাসৰ বাক্সাৰ পলাশবাৰীত বেকী নদীৰ খহনীয়াৰ বুজ লৈ ৰঞ্জিত দাসৰো সেই পুৰণি বচন সমাধান কৰা হ'ব খহনীয়াৰ সমস্যা বেকী নদীৰ গৰা খহনীয়াটো আচলতে এটা বহুত মানে দীৰ্ঘদিনীয়া সমস্যা আৰু এই সমস্যাটো হৈছে কি বেকী নদীৰ যিটো নেচাৰ যিহেতু বেকী নদীৰ সম্পূৰ্ণ মাটিবোৰ আশে পাশে থকা মাটিবোৰ হৈছে বালিচহীয়া মাটি গতিকে বালিচহীয়া মাটিৰ কাৰণে পানীৰ যেতিয়া স্পীডটো হৈ গৈ তেতিয়াহ'লে অতি শীঘ্ৰে এইটো ভাঙি যায় গতিকে যাৰ কাৰণে এইটো এটা আমাৰ সমস্যা আমি সমাধান কৰিব পৰা নাই কিন্তু এইটো সমাধান কৰাৰ কাৰণে ইতিমধ্যে আমি ব্যৱস্থা লৈছোঁ এনেদৰে আশ্বাস প্ৰতিশ্ৰুতি পৰিদৰ্শনৰ মাজতেই বছৰৰ পাছত বছৰ চলি আছে বান বিভীষিকা নাই কোনো পৰিৱৰ্তন নিৰ্বিকাৰ দিল্লী দিছপুৰ কি কংগ্ৰেছ চৰকাৰ কি বিজেপি একেই পৰিস্থিতি একেই দুখ দুৰ্দশা পানীৰ মাজতে ওলাইছে লক্ষজনৰ চকু পানী পানীৰ মাজতে শুকাইছে লক্ষজনৰ চকু পানী ব্যুৰো ৰিপৰ্ট News18 অসম নৰ্থ ইষ্ট আন এক ব্ৰেকিং নিউজ কোভিড-19 আক্ৰান্ত হৈছে অভিনেত্ৰী গীতাৱলী ৰাজকুমাৰী কেইবাদিনো ধৰি তেওঁ জ্বৰ আৰু কাহত আক্ৰান্ত হৈ আছিল অভিনেত্ৰীগৰাকীৰ কন্যা অনুষ্কা ৰাজকুমাৰীও বৰ্তমান আক্ৰান্ত বুলি জানিব পৰা গৈছে আজি যোৰহাটত ৰেপিড টেষ্টত ধৰা পৰিছে যে তেওঁলোক কোভিড-19 পজিটিভ সোমবাৰে অভিনেত্ৰীগৰাকীৰ জ্যেষ্ঠ ভগ্নী ডঃ শুভলক্ষ্মী ৰাজকুমাৰীৰ দেহতো পোৱা গৈছিল মাৰাত্মক কৰোনা ভাইৰাছ আৰু ডঃ শুভলক্ষ্মী ৰাজকুমাৰী যোৰহাটৰ বিদ্যালয়সমূহৰ পৰিদৰ্শক তেওঁৰ দেহত পোৱা গৈছিল কোভিড-19 পজিটিভ হিচাপে আৰু এই মুহূৰ্তৰ খবৰ অভিনেত্ৰী গীতাৱলী ৰাজকুমাৰী আক্ৰান্ত হৈছে কৰোনা ভাইৰাছত আক্ৰান্ত হৈছে অভিনেত্ৰীগৰাকীৰ কন্যাও শিক্ষকৰ ৰূপত মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱাল চিৰাঙত আশ্ৰয় শিবিৰ পৰিদৰ্শন কৰি মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালে কণ কণ শিশুসকলকে শিকালে বৰ্ণমালা বান শিবিৰত শিক্ষকৰ ৰূপত মুখ্যমন্ত্ৰী বানাকান্ত শিশুক বৰ্ণমালাৰ পাঠ মুখ্যমন্ত্ৰী সোণোৱালৰ মঙলবাৰে চিৰাঙৰ বান পৰিস্থিতি পৰিদৰ্শনৰ বাবে উপস্থিত হ'ল মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱাল বান শিবিৰ পৰিদৰ্শন কৰি মুখ্যমন্ত্ৰী সোণোৱালে কণ কণ শিশুক শিকালে ইংৰাজী বৰ্ণমালা মুখ্যমন্ত্ৰী সোণোৱালে চিৰাঙৰ নোৱাপাৰা এল পি স্কুলত উপস্থিত হৈ
বানাক্রান্ত লোকসকলৰ খা খবৰ লয় আৰু এই শিবিৰতে আশ্ৰয় গ্ৰহণ কৰা শিশুসকলৰ অৱস্থাৰ বুজ লৈ ইংৰাজী বৰ্ণমালা পঢ়িবলৈ দিয়ে মুখ্যমন্ত্ৰীয়ে বানাক্রান্ত ৰাইজৰ অৱস্থাৰ বুজ লৈ বান সাহায্য প্ৰদানৰ খা খবৰ লয় মুখ্যমন্ত্ৰীগৰাকীয়ে মুখ্যমন্ত্ৰীৰ এই বান পৰিদৰ্শনৰ সময়ত জলসিঞ্চন মন্ত্ৰী কেশৱ মহন্ত মন্ত্ৰী চন্দ্ৰন ব্ৰহ্ময়েও সংগ দিয়ে চিৰঙৰ পিছতে মুখ্যমন্ত্ৰী সোণোৱাল বঙাইগাঁৱত উপস্থিত হৈ বুজ লয় বান পৰিস্থিতিৰ মুখ্যমন্ত্ৰী সোণোৱালে বানাক্ৰান্তৰ বাবে চৰকাৰে পৰ্যাপ্ত পৰিমাণে সাহায্য যোগান ধৰাৰ লগতে বান খহনীয়া প্ৰতিৰোধৰ বাবে আগন্তুক দিনত ব্যৱস্থা গ্ৰহণ কৰিব বুলিও আশ্বাস প্ৰদান কৰে টাই নদীৰ খহনীয়াৰ ফলত কেৱল চিৰাং জিলাই নহয় বঙাইগাঁও জিলাও ক্ষতিগ্ৰস্ত হৈছে গতিকে সেইবাবে আগন্তুক দিনত চৰকাৰৰ তৰফৰ পৰা এই আই নদীৰ খহনীয়া স্থায়ী সমাধানৰ নিমিত্তে ইতিমধ্যে ৱৰ্ল্ড বেংকতো আমাৰ তৰফৰ পৰা প্ৰপজেল দিয়া হৈছে ৰাজ্য চৰকাৰৰ তৰফৰ পৰা জনসাধাৰণক এই খহনীয়াৰ পৰা সকাহ দিয়াৰ নিমিত্তে স্থায়ী প্ৰকল্পৰ কাম আমি হাতত ল'ম বঙাইগাঁৱৰ পৰা উপানন্দ শৰ্মাৰ ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট শিৱসাগৰৰ ডিমৌত চাঞ্চল্য নিশা ৰাজপথৰ পৰা এগৰাকী ছাত্ৰক আৰক্ষীয়ে উঠাই নিয়াৰ পাছতে হাহাকাৰ লাগিছে এতিয়া পৰিয়ালত পৰিয়ালক নজনোৱাকৈ সন্তানক গোপনে তুলি নিয়া ঘটনাৰ উত্তৰ বিচাৰি আদালতৰ কাষ চাপিছে ভুক্তভোগী পৰিয়ালটো শিৱসাগৰৰ ডিমৌত আৰক্ষীৰ গুণ্ডাগিৰি নিশা চিনেমাৰ কাইদাৰে ছাত্ৰক অপহৰণ ৰাজপথৰ পৰা গাড়ীত তুলি নিলে যুৱকক গুপ্ত হত্যাৰ আশংকা পৰিয়াল তথা স্থানীয় লোকৰ এইটো এটা আমি ভাবিছোঁ হয়তো এতিয়া আমি গম পাওঁ আজি কিছুদিন আগত তিতাবৰ মানে বৰহোলাত এক ঘটনা হৈ গৈছিল তেনেকৈ এজন ল'ৰাক নি হত্যা কৰা হ'ল গতিকে এইটো আমি ভয় কৰিছোঁ সন্দেহ কৰিছোঁ যে গুপ্ত হত্যাও এনেকুৱা ধৰণৰ ঘটনা এইটোত হ'ব পাৰে গুৱাহাটী বিশ্ববিদ্যালয়ৰ মেধাৱী ছাত্ৰ দীপজ্যোতি গগৈ বিশ্ববিদ্যালয়ৰ পাঠদান বন্ধ হৈ থকাত ডিমৌৰ থাউৰাদলৰ ঘৰতে থকা দীপজ্যোতি জড়িত হৈ পৰিছে বান পীড়িতক সাহায্য বিতৰণত বহু সামাজিক অনুষ্ঠানৰ সৈতে জড়িত দীপজ্যোতি সোমবাৰে নিশা চিনেমাৰ কাইদাৰে ৰাজপথৰ পৰাই তুলি লৈ গ'ল আৰক্ষীয়ে নিশা 8 বজাত ঘৰৰ পৰা ওলাই গৈছিল দীপজ্যোতি 8:15 এজন স্থানীয় যুৱকে পৰিয়ালৰ লোকক জনালে মাফিয়াৰ কাইদাৰে ৰাজপথৰ পৰা দীপজ্যোতিক আৰক্ষীয়ে তুলি নিয়াৰ কথা দীপজ্যোতি বোলে এই পুলিচে উঠাই লৈ গৈছে নে কিবা গাড়ী এখন আহিলে গাড়ীখনে উঠাই লৈ গৈছে আমি বোলে এই আগফালে যাওঁ বোলে খবৰ ল'বলৈ তেনেকৈ ধৰণে ক'লে লগে লগে ডিমৌ থানাত উপস্থিত হ'ল দীপজ্যোতি গগৈৰ পৰিয়ালৰ লোক বহু সময় অপেক্ষা কৰাৰ পাছত থানা চৌহদত পৰিয়ালৰ লোকে দেখা পালে দীপজ্যোতি গগৈ থানাৰ প্ৰথম অৱস্থাত মানে থানাত নাই তাৰপিছত থানাত দেখিলোঁ উচি সুধিলোঁ উচি ক'লে আছে ৰ'ব অলপ পিছত কথা পাতিব তেনেকৈ ধৰণে হ'ল তাৰ পাছতো পৰিয়ালে নাপালে বহু প্ৰশ্নৰ উত্তৰ দীপজ্যোতি গগৈক গ্ৰেপ্তাৰ কৰিছে নেকি আৰক্ষীয়ে যদিহে গ্ৰেপ্তাৰ কৰিছে তেন্তে পৰিয়ালক খবৰ নিদিয়াকৈ গুণ্ডাৰ দৰে ৰাজপথৰ পৰা কিয় তুলি লৈ গ'ল দীপজ্যোতি কি গোচৰ ৰুজু হৈছে দীপজ্যোতিৰ বিৰুদ্ধে উদ্বিগ্ন পৰিয়াল তথা চুবুৰীয়াৰ এনে কোনো প্ৰশ্নৰ উত্তৰ দিয়া নাই ডিমৌ আৰক্ষীয়ে যিকোনো এজন ব্যক্তিক যদি পুলিচে এৰেষ্ট কৰে বা যিকোনো কাৰণত তেখেতক লৈ যোৱা হয় এই বিষয়ে আইনগতভাৱে যিটো আনুষ্ঠানিকভাৱে জনাব লাগে গৃহস্থক বা অভিভাৱকক এই কথাখিনি কিন্তু কোনো ধৰণৰ জনোৱা হোৱা নাই পৰিয়াল তথা সমনীয়াৰ সন্দেহ ছ'চিয়েল মিডিয়াত চৰকাৰক ধাৰাবাহিকভাৱে প্ৰশ্ন কৰাৰ বাবেই ৰাজপথৰ পৰা ক্ৰাইম ব্ৰাঞ্চে অপহৰণ কৰিছে দীপজ্যোতি শীঘ্ৰে দীপজ্যোতিক ক্ৰাইম ব্ৰাঞ্চে গুৱাহাটীলৈ নিয়াৰ যুঁজা চলোৱা বুলি শুনাৰ পাছতে শিৱসাগৰৰ মুখ্য ন্যায়িক আদালতৰ কাষ চাপিছে পৰিয়াল আদালতত এখন আবেদন দাখিল কৰি শিৱসাগৰ আৰক্ষী অধীক্ষকৰ মুখেৰে পৰিয়ালে জানিব বিচাৰিছে গুণ্ডাৰ দৰে আৰক্ষীয়ে দীপজ্যোতি গগৈক অপহৰণ কৰি নিয়াৰ কাৰণ আমি গম পাইছোঁ যে তেওঁ চৰকাৰৰ বিৰুদ্ধে কিছু সামাজিক মাধ্যমত চৰকাৰক আচলতে সমালোচনা কৰি কিছুমান কথা লিখিছিল আৰু সমালোচনা কৰাৰ বাক স্বাধীনতা সকলোৱে আছে সেইবাবে তেখেতে এইখিনি কৰিছিল কিন্তু কালি অকস্মাতে সম্পূৰ্ণ এক হিন্দী চিনেমাৰ কাইদাৰে তেখেতক ৰাতি উঠাই লৈ গৈছে
কোনে উঠাই নিছে আসলে আমি এতিয়ালৈকে গম পোৱা নাই। তিতাবৰৰ বৰহুলাৰ জয়ন্ত বৰাক হত্যা কৰাৰ দৰে দীপজ্যোতিকো ৰাজপথৰ পৰা তুলি নি নিৰ্যাতন চলোৱাৰ আশংকাত ভুগিছে পৰিয়াল তথা ডিমৌ ৰাইজ। ডিমৌৰ পৰা কৃষ্ণজ্যোতি ৰাইডঙীয়া, নিউজ 18 অসম নৰ্থ ইষ্ট। মঙলবাৰে ক্ৰাইম ব্ৰাঞ্চে গুৱাহাটীলৈ আনিলে দীপজ্যোতি গগৈক। মুখ্যমন্ত্ৰীৰ ফটো লগাই ফেচবুকত বিকৃত পোষ্ট দিয়াৰ অভিযোগ। দীপজ্যোতিৰ বিৰুদ্ধে ৰাজ্য চৰকাৰৰ ধন ভঁৰালত টকা নাই, ৰাইজে বান সাহাৰ্য দিব লাগিব বুলি উল্লেখ আছিল এই পোষ্টটোত। আৰু ক্ৰাইম ব্ৰাঞ্চৰ 11/20 নম্বৰ গোচৰৰ ভিত্তিতে গ্ৰেপ্তাৰ কৰা হৈছে দীপজ্যোতি গগৈক। দীপজ্যোতিৰ বিৰুদ্ধে IPC 419/420 আৰু 34 লগতে IT Act 66C ধাৰা ৰুজু কৰিছে গোচৰ। ক্ৰাইম ব্ৰাঞ্চত আমি এটা কেছ ৰেজিষ্টাৰ কৰিছোঁ। এইটো হ'ল কেছ নম্বৰ 11/20 আণ্ডাৰ ছেকশ্যন 419-420 34 IPC ৰেড উইথ ছেকশ্যন 66 অফ ইনফৰ্মেশ্যন টেকন'লজি এক্ট। এলিগেশ্যনটো এনেকুৱা যে তেওঁ ফেচবুকত এটা ভুৱা প্ৰচাৰ চলাইছিল যে অসম চৰকাৰৰ তৰফৰ পৰা ৰাইজৰ পৰা বৰঙণি বিচৰা হৈছে বান সাহাৰ্য আদি দিবৰ কাৰণে। সেইটো কমপ্লিটলি এটা মিছা তথ্য তেওঁ প্ৰচাৰ কৰিছিলে। সেইটো এটা ছিৰিয়াছ এলিগেশ্যন। সেই এলিগেশ্যনৰ ওপৰত আমাৰ এই কেছটো ৰেজিষ্টাৰ কৰা হৈছে, তদন্ত জাৰি আছে। মুখ্যমন্ত্ৰীৰ ফটো সম্বলিত পোষ্টটো শ্বেয়াৰ কৰাৰ কথা স্বীকাৰো কৰিছে অভিযুক্তই, কিন্তু ফটোখন নিজে প্ৰস্তুত কৰা নাই বুলি ভাষ্য দিছে অভিযুক্ত দীপজ্যোতি গগৈয়ে। এতিয়া গোটেই কথাবিলাক চৰ্চাত আছে, বাকীখিনি বস্তু যেতিয়া মানে হয় তাৰপিছতে আমি এতিয়া জনাব পাৰিম। এতিয়া মানে মুখ্যমন্ত্ৰী বস্তু কিয় দিছে? মুখ্যমন্ত্ৰী বস্তুটো ফেচবুকত অলৰেডি শ্বেয়াৰ হৈ আছে বহুতবাৰ, তাৰপাছতে আমাৰ ইয়াত মানে। আৰু এইখিনিতে সময় হৈছে এটা চমু বাণিজ্যিক বিৰতিৰ।